মোৰ 32 বছৰীয়া কুমাৰী বাইদেউ বহু বছৰৰ মূৰত ঘৰলৈ আহিছিল। বিয়াৰ প্ৰতি আগ্ৰহীনতাৰ বাবে পাপাৰ লগত কাজিয়া কৰি আন এখন চহৰলৈ চাকৰি কৰিবলৈ যায়। তেতিয়াৰ পৰাই তাই তাতেই থাকিছিল। কিন্তু কেইদিনমান আগতে তাই ঘৰলৈ অহাৰ পিছৰে পৰা তাই মোৰ আগে পিছে সদায় ঘূৰি ফুৰিছিল। এদিন মা আৰু পাপা ঘৰত নথকাত ভুলতে মোৰ জিন্সৰ চেইনডাল ভুল ঠাইত লাগি ধৰিল। তাৰপিছত বায়ে মোক সহায় কৰিবলৈ আহিল, কিন্তু তাই মোৰ সেই স্থানত অদ্ভুত ধৰণেৰে চুবলৈ ধৰিলে। তাই ক'লে, তোমাৰ বয়স এতিয়াও 17 বছৰ আৰু তথাপিও তোমাৰতো ইমান ডাঙৰ, তুমি ইমান ডাঙৰ হৈছা। এইদৰে কৈ থাকোঁতে তাই মোৰ ফালে চালে আৰু তাৰ পাছত, নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ কাহিনীটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ নাম ৰোহিত আৰু মই 10ম শ্ৰেণীত পঢ়োঁ। মোৰ বাইদেউ বহু বছৰৰ মূৰত আমাৰ ঘৰলৈ আহিছিল। তাইৰ বয়স 32 বছৰ আৰু এতিয়াও বিয়া হোৱা নাছিল। মোৰ মা পাপা দুয়োজনেই চাকৰি কৰিছিল। দুপৰীয়াৰ স্কুলৰ পৰা ঘৰলৈ অহাৰ পিছত মোৰ চোৱা চিতা কৰিবলৈ কোনো নথকাৰ বাবে পাপাই বাক আমাৰ ঘৰলৈ মাতিলে। মোক দেখাৰ লগে লগে বায়ে মোক সাৱটি ধৰিলে। তাই ক'লে, ৰোহিত, তুমি ইমান ডাঙৰ হৈ গৈছা। বাইদেউ ঘৰলৈ অহাৰ পিছত তাই মোৰ ৰুমতে থাকিছিল। ময়ো তাইৰ লগত মোৰ ৰুমটো আনন্দৰে শ্বেয়াৰ কৰিছিলোঁ। বাইদেৱে মোৰ সকলো যত্ন লৈছিল। ঘৰলৈ বাইদেউক ফোন কৰি মাতি অনাৰ এটা গুৰুত্বপূৰ্ণ কাৰণ আছিল, তাই এমাহ আগতে মোৰ থাইৰয়ড ধৰা পৰিছিল। ইমান কম বয়সতে থাইৰয়ডৰ বাবে এণ্টি থাইৰয়ড বেজী ল'বলগীয়া হৈছিল। এজন পুৰুষ নাৰ্ছে মোক এণ্টি থাইৰয়ড দিবলৈ ঘৰলৈ আহিছিল। মহিলা নাৰ্ছ থকাৰ দৰেই পুৰুষ নাৰ্ছো আছে। সেই ল'ৰাটো প্ৰতিদিনে দুপৰীয়া মোক বেজী দিবলৈ আহিছিল। বাইদেউ ঘৰলৈ অহা কেইবাদিনো হ'ল। মোৰ স্কুললৈ যোৱাৰ পৰা পঢ়ালৈকে সমগ্ৰ দায়িত্ব তাই লৈ আছিল। এদিন ৰাতি হঠাৎ সাৰ পাই উঠিলোঁ। হঠাৎ সাৰ পালোঁ কাৰণ আছিল, মোৰ শৰীৰত বাইদেৱে হাত ফুৰাই আছে। মোৰ শৰীৰত কোনোবাই চুই যোৱাটো মোৰ একেবাৰেই ভাল নালাগিছিল। ভুলতে বাইদেউৰ লগত এই সকলোবোৰ ঘটিছে বুলি ভাবিছিলোঁ। কিন্তু লাহে লাহে বাইদেউৰ তেনেকুৱা কিছুমান কথা মোৰ সন্মুখত দেখা দিবলৈ ধৰিলে যিটো মোৰ একেবাৰেই ভাল নালাগিল। সেইদিনা প্ৰথমবাৰৰ বাবে তাইৰ অদ্ভুত আচৰণ দেখিলোঁ, গতিকে একো কোৱা নাছিলোঁ। কিন্তু পিছদিনাও তাই আকৌ একে কামেই কৰিলে। একেৰাহে দুদিন তাইৰ এই অদ্ভুত আচৰণ সহ্য কৰাৰ পিছত মই তাইৰ লগত এই বিষয়ে কথা পতাৰ সিদ্ধান্ত ল'লোঁ। পিছদিনা দুপৰীয়া স্কুলৰ পৰা আহি দুপৰীয়াৰ আহাৰ খাই থাকোঁতে মই ক'লোঁ, বা তুমি ৰাতি মই শুই থকা অৱস্থাত মোৰ শৰীৰটো কিয় চুইছা? তুমি কিবা সপোন দেখা নেকি? বাইদেউক এই প্ৰশ্নটো সোধাৰ লগে লগে তাইৰ মুখৰ ভাৱ সলনি হৈ গ'ল। তাই ক'লে, হয়তো মই কিবা সপোন দেখিছোঁ আৰু মোৰ হাতখন ভুলতে মোৰ হাতখন নিশ্চয় তোমাৰ শৰীৰত আহিছিল। তেতিয়া তাইৰ কথাত মই বিশ্বাস কৰিলোঁ, কিন্তু তাৰ আঁৰৰ সত্যটো আছিল বেলেগ। সেইদিনা ৰাতি শোৱাৰ কিছু সময়ৰ পাছতেই সাৰ পালোঁ। মোৰ বৰ পিয়াহ লাগিল আৰু দুগিলাচ পানী খালোঁ। সেইবাবেই মাজনিশা টোপনি ভাঙি গ'ল। সাৰ পাই দেখিলোঁ বাইদেউ বিচনাত নাছিল। মই ভাবিছিলোঁ তাই বাথৰুমত থাকিব, কিন্তু তাই কোঠাটোৰ বাথৰুমতো নাছিল। তাৰ পাছত উঠি গৈ তাইক বিচাৰিলোঁ। তাৰ পাছত কোঠাটোৰ পৰা ওলাই আহি ইফালে সিফালে চালোঁ। তাৰপিছত বাইদেউক মা আৰু পাপাৰ কোঠাৰ বাহিৰত দেখিলোঁ। তাই মা পাপাৰ কোঠাত জুমি চাই আছিল। ময়ো বুজিব পৰা নাছিলোঁ যে তাই তাত কি কৰি আছে। তেতিয়া মই মোৰ কোঠাৰ ফালে যোৱাৰ কথা ভাবিলোঁ, কাৰণ তাই যদি মোক দেখা পালেহেঁতেন তাই ভাবিলেহেঁতেন যে মই তাইৰ পিছা কৰিছোঁ। কিছু সময়ৰ পাছত তাই কোঠাটোত সোমাই আহিল। তাই অহাৰ লগে লগে তাইৰ ঠাইতে শুই পৰিল আৰু তাইৰ একেটা অদ্ভুত আচৰণ আকৌ আৰম্ভ হ'ল। তাই আকৌ মোৰ শৰীৰটোক মৰম কৰিবলৈ ধৰিলে। তাই কিয় ইমান অদ্ভুত আচৰণ কৰিছে মই বুজিব পৰা নাছিলোঁ। কিন্তু এটা কথা মই নিশ্চিতভাৱে বুজিলোঁ যে তাই মা আৰু পাপাৰ কোঠাত কিবা এটা দেখিছিল আৰু তাৰপিছত মোৰ শৰীৰটোক মৰম কৰিলে। মোৰ বাইদেৱে মা আৰু পাপাৰ কোঠাত কিয় জুমি আছে সেই কথা জানিবলৈ মোৰ ইচ্ছা বাঢ়ি আহিছিল। পিছদিনা বায়ে মোক পঢ়াই থাকোঁতে মই অকস্মাতে তাইক সুধিলোঁ, বা তুমি ইমান ধুনীয়া, তথাপিও তুমি কিয় বিয়া হোৱা নাই? তাই কয়, আগতে মই ভাবিছিলোঁ যে বিয়াখন অতি মানসিক চাপৰ সম্পৰ্ক,
অযথা ইয়াত কিয় জড়িত হৈ যাওঁ। কিন্তু এতিয়া ক্রমান্বয়ে বিয়াৰ প্ৰয়োজনীয়তা অনুভৱ কৰিবলৈ আৰম্ভ কৰিছো। কিন্তু এতিয়া মোৰ বয়স হ'ল, মোৰ বয়সৰ সংগী বিচাৰি পোৱাটো অলপ কঠিন হৈ পৰিছে। বাইদেউৰ উত্তৰত মই তাইক আৰু কোনো প্ৰশ্ন কৰা নাছিলোঁ। তাৰপিছত মই মনে মনে পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ। কিছু সময়ৰ পাছত বেজী দিয়া দাদাজন বেজী দিবলৈ ঘৰলৈ আহিল। বেজী লোৱাৰ পিছত অলপ সময় মোৰ টোপনি আহিল। সাৰ পাই মোৰ বৰ ভোক লাগিল। মেগীৰ বাবে মোৰ মন আছিল, গতিকে বাক মোৰ বাবে মেগী বনাবলৈ ক'লোঁ। সেই সময়ত তাই মাৰ কোঠাত আছিল। সেই কোঠাটোৰ ওচৰলৈ গ'লোঁ। তাত মোৰ বাইদেউক বেলেগ ৰূপত দেখিলোঁ। তাই মাত্ৰ গা ধোৱাৰ পৰা ওলাই আহিছিল। তাই আইনাখনত নিজকে এনেদৰে চাই আছিল যেন তাই সেই কম বয়সীয়া ছোৱালীজনী। মই কোঠাটোৰ বাহিৰত থিয় হৈ আছিলোঁ। তাই নিজৰ ফালে চাই শেষ হোৱালৈ অপেক্ষা কৰি আছিলোঁ। কিন্তু তাই নিজকে নায়িকা বুলি গণ্য কৰি তাই আৰু অধিক ষ্টাইল বিয়পাইছিল। ইফালে মোৰ ভোককো নিয়ন্ত্ৰণ কৰিব পৰা নাছিলোঁ। অৱশেষত বাইদেউৰ কোঠালৈ গ'লোঁ। মোক দেখাৰ লগে লগে তাই অলপ লাজ লাগিল। সেই সময়ত তাই মোৰ সন্মুখত তেনেকৈ থিয় হৈ কথা পাতিবলৈ ধৰিলে। তাই সেই সময়ত গা ধোৱা গাউন পিন্ধি আছিল। মোক দেখাৰ লগে লগে তাই ক'লে, তুমি উঠিল আৰোহীত? ঠিক আছে, এতিয়া তুমি কোৱাচোন মোক কেনে লাগিছে। মোৰ ভোক লাগিছিল, সেইবাবেই মই তালৈ গৈছিলোঁ। কিন্তু বাইদেউ মোৰ পৰা প্ৰশংসা শুনিবলৈ ব্যস্ত আছিল। তাৰ পাছত তাই মোৰ হাতত ধৰি মোক আইনাখনৰ সন্মুখলৈ লৈ গ'ল। মোৰ ডিঙিত এখন হাত থৈ তাই মোৰ পিছফালে থিয় হ'ল। তাই ক'লে, ৰোহিত, তুমি কি ভাবা, মই এতিয়াও বিয়া হ'ব লাগেনে? মই বুজিব পৰা নাছিলোঁ তাইৰ এই প্ৰশ্নৰ উত্তৰ মই কি দিম। মই তাইক ক'লোঁ, বা বিয়া হোৱাটো তোমাৰ ব্যক্তিগত সিদ্ধান্ত, এই বিষয়ে মই একো ক'ব নোৱাৰোঁ। সেইবাবেই মই ইয়ালৈ আহিছিলোঁ, কাৰণ মোৰ বৰ ভোক লাগিছে, মোৰ বাবে মেগী বনাব পাৰিমানে? মোৰ কথা শুনি বায়ে হাঁহিলে। তাই ক'লে, মই ভাবিছিলোঁ তুমি ডাঙৰ হৈছা, কিন্তু তুমি এতিয়াও শিশুৰ দৰেই আচৰণ কৰি আছা। কোনো কথা নাই, এতিয়া তোমাক বুদ্ধিমান কৰি তোলাটো মোৰ দায়িত্ব। ঠিক আছে, তুমি ইয়াতে ৰবা, মই ৰান্ধি আনো। সেই সময়ত মই সেই কোঠাটোৰ পৰা ওলাই আহিলোঁ। কিছু সময়ৰ ভিতৰতে তাই মোৰ বাবে মেগী প্ৰস্তুত কৰি দিলে। সেই নিশা মই সিদ্ধান্ত লৈছিলোঁ যে মই মা আৰু পাপাৰ কোঠাত ভুমুকি মাৰিম, কাৰণ মই জানিব বিচাৰিছিলোঁ যে বাইদেউ কিয় তালৈ যায়। ৰাতি শুই থকাৰ কিছু সময়ৰ পাছতে চকু মেলিলোঁ। পানী ক'ত আছে? মোৰ পিয়াহ লাগিছে, কিন্তু কোঠাটোত পানী নাই, গতিকে এতিয়া পাকঘৰলৈ গৈ পানী খাব লাগিব। মই ইচ্ছাকৃতভাৱে এই সকলোবোৰ গুণগুণাই আছিলোঁ যাতে বায়ে ভাবিব যে মই সঁচাকৈয়ে পানী খাবলৈ ওলাইছোঁ, কাৰণ মই ভালদৰে জানিছিলোঁ যে তাইও সাৰ পাই আছে। তাৰপিছত ৰুমৰ পৰা ওলাই আহি পাকঘৰলৈ পানী খাবলৈ যোৱাৰ সলনি মাৰ কোঠাৰ বাহিৰলৈ ওলাই আহিলোঁ। দুৱাৰখন অলপ খোলা আছিল। ভিতৰলৈ ভুমুকি মাৰি দেখিলোঁ মা আৰু পাপাই ইজনে সিজনৰ লগত। পাপাই মৰমেৰে মাক ওচৰলৈ টানি আনিলে। সেই দৃশ্যটো দেখি মই কেইটামান কথা বুজি পালোঁ। মই বুজিব লগা কথাখিনি বুজি পাইছিলোঁ। তাৰপিছত মই মনে মনে মোৰ কোঠালৈ উভতি আহিলোঁ। সেই ৰাতি তাই কোঠাৰ পৰা ওলাই যোৱা দেখা নাপালোঁ। কিন্তু মই বুজিলোঁ যে বাৰ মনত বেলেগ কিবা এটা চলি আছে। মোৰ গ্ৰীষ্মকালীন ছুটী আৰম্ভ হ'বলৈ ওলাইছিল। মা আৰু পাপাই ক'ৰবাত ফুৰিবলৈ যোৱাৰ পৰিকল্পনা কৰিলে। মোক মা পাপাই কৈছিল যে মোৰ আগত মোৰ দশম শ্ৰেণীৰ পৰীক্ষা আছে, গতিকে এতিয়া বন্ধৰ দিনবোৰ ব্যৱহাৰ কৰি মোৰ পাঠ্যক্ৰমৰ প্ৰস্তুতি চলাব লাগে। বন্ধৰ দিন সত্ত্বেও মা পাপাই মোক পঢ়া শুনা কৰিবলৈ কৈছিল আৰু সেইবাবেই ভ্ৰমণত মোক লগত লৈ যোৱা নাছিল। তিনিদিন পিছত যেতিয়া মোৰ ছুটী আৰম্ভ হৈছিল তেতিয়া মোৰ মা পাপা নিজৰ ভ্ৰমণলৈ ওলাই গৈছিল। তেওঁ যোৱাৰ পিছত মই বাইদেউৰ লগত ঘৰত আছিলোঁ। সেইদিনা ঘৰত কোনো নথকাৰ বাবে বাইদেউক এটা প্ৰশ্ন সুধিলোঁ। মই তাইক ক'লোঁ, বা এতিয়া তুমিও নিশ্চয় বিয়া কৰা বুলি মন কৰিছা নহয়? ইয়ালৈ অহাৰ পিছত তোমাৰ মা পাপাক একেলগে দেখাৰ পিছত তুমি নিশ্চয় অনুভৱ কৰিছা যে তুমিও তোমাক ভাল পোৱা মানুহ এজনক বিচাৰা, তুমিও তোমাক মৰম কৰিব পৰা মানুহ বিচাৰিছা নেকি?
এই প্ৰশ্নটো সোধাৰ লগে লগে তাইৰ চকুৰ পানী ওলাই আহিল। তাই ক'লে, ৰোহিত, তুমি মোৰ মনৰ কথা সঁচাকৈ বুজি পাইছা। তেতিয়া তাই কান্দি কান্দি মোক সাৱটি ধৰিলে। তাই ক'লে, মই তোমাক সৰু বুলি ভাবিছিলোঁ, কিন্তু তুমি একেবাৰে সৰু নহয়। সঁচাকৈয়ে মোৰ বয়সত মোক কোনোবাই ভাল পাব বুলি ভাবিছানে? তাই আকৌ একেটাই প্ৰশ্ন সুধিলে, যাৰ উত্তৰ মোৰ হাতত নাছিল। কিন্তু সেইদিনাৰ পৰা মোৰ প্ৰতি মোৰ বাইদেউৰ মনোভাৱ সলনি হৈছিল। সেইদিনাৰ পৰা বাইদেউ ঘৰত মাৰ ষ্টাইলিছ কাপোৰ পিন্ধিবলৈ আৰম্ভ কৰিলে। তাই ষ্টাইলিছ কাপোৰ পিন্ধি বিশেষকৈ তাই মোৰ পৰা প্ৰশংসা শুনিবলৈ আগ্ৰহী আছিল। কেৱল এয়াই নহয়, মোক আঁকোৱালি লৈ তাই ফটোও উঠিছিল। তাইৰ পৰা যি স্পৰ্শৰ অনুভৱ কৰিলোঁ, তাৰ পৰাই বেলেগ কিবা এটা দেখা গ'ল। তাইৰ হঠাৎ সলনি হোৱা মুখৰ ভাৱটোৱে আন কিবা এটা কৈ আছিল, যেন তাই মোৰ অপ্ৰয়োজনীয় সংকেত দিছে। এদিন ৰাতিপুৱা গা ধুই জিন্ছ পিন্ধিলোঁ। হঠাতে জিন্ছ পিন্ধি থাকোঁতে চেইনডাল ভুল ঠাইত লাগি ধৰিলে আৰু মোৰ বিষ অনুভৱ হ'বলৈ ধৰিলে। তাৰপিছত মই মাক জোৰেৰে মাতিবলৈ ধৰিলোঁ। মই পাহৰি গৈছিলোঁ যে মা ঘৰত নাই। মোৰ মাত শুনি বা দৌৰি মোৰ ৰুমলৈ আহিল, কিন্তু বাইদেউ মোৰ ৰুমলৈ দৌৰি আহিল, মোৰ ওচৰ চাপি আহি মোক সুধিলে, কি হ'ল ৰোহিত? মই তাইক সকলো কথা ক'লোঁ। তাৰপিছত তাই মোৰ ওচৰলৈ আহি মোক সহায় কৰিবলৈ ধৰিলে। তাই মোৰ জিন্সটো চুই দিয়াৰ লগে লগে মই লাজতে পিছুৱাই গ'লোঁ। মই ক'লোঁ, বা মোৰ লাজ লাজ লাগিছে। তাৰপিছত তাই বুজাই দিলে, এতিয়াৰ বাবে লাজটো এফালে ৰাখা, নহ'লে তুমি চিৰদিনৰ বাবে বিপদত পৰিবা। এতিয়া তোমাৰ মা ঘৰত নাই, গতিকে মই তোমাক সহায় কৰিব লাগিব। তাৰপিছত মই মোৰ চকু দুটা জোৰেৰে মুদি দিলোঁ আৰু তাইক সহায় কৰিবলৈ দিলোঁ, কাৰণ মোৰ হাতত তাৰ বাহিৰে আন কোনো বিকল্প নাছিল। মোক সহায় কৰাৰ সময়ত তাই অজানিতে মোৰ ভুল ঠাইত স্পৰ্শ কৰিছিল। মোক সহায় কৰাৰ পিছত তাই মোৰ ফালে বেলেগ দৃষ্টিৰে চাবলৈ ধৰিলে। তাই ক'লে, ৰোহিত, মই তোমাক ইমান দিনে স্বাভাৱিক বুলি ভাবি আছিলোঁ, কিন্তু 17 বছৰ বয়সত তুমি বহুত ডাঙৰ হৈছা। তাই যি কৈ আছিল মই সকলো বুজি পাইছিলোঁ। সেই সময়ত মোৰ মুখত স্বয়ংক্ৰিয়ভাৱে হাঁহি এটা ওলাই আহিল। সেইদিনা সচৰাচৰৰ দৰে দুপৰীয়া দাদাজনে মোক বেজীটো দিবলৈ আহিল। বেজী লোৱাৰ পিছত সেইদিনা মই আনদিনাৰ দৰে শুব পৰা নাছিলোঁ। উঠি ৰুমৰ পৰা ওলাই আহিছিলোঁ। হলত সোমোৱাৰ লগে লগে টিভিটো অন কৰি দিলোঁ। টিভিৰ শব্দ শুনি বাইদেউ মাৰ কোঠাৰ পৰা ওলাই আহিল। হয়তো তাই মাৰ কোঠাত জিৰণি লৈ আছিল। দুপৰীয়া তাই যিদৰে সাজু হৈছিল, তাইৰ উত্তেজনা কিবা এটা বেলেগ আছিল। তাই ক'লে, ৰোহিত, মই তোমাৰ বাবে বিশেষকৈ পানীপুৰি বনাইছোঁ, ৰ'বা মই পাকঘৰৰ পৰা আনিম। পাকঘৰলৈ গৈ থাকোঁতে তাই টিভিটো বন্ধ কৰি পানীপুৰি ল'বলৈ পাকঘৰলৈ গ'ল। মোক হলতে পানীপুৰি খুৱাব পাৰিলেহেঁতেন, কিন্তু তাই তেনেকুৱা নকৰিলে। তাই মোক মোৰ ৰুমলৈ লৈ গৈ বিচনাত বহিবলৈ দি হাতেৰে পানীপুৰি খুৱাবলৈ ধৰিলে। পানীপুৰি খাই থাকোঁতে বাইদেউৱে মোৰ চুলিত বাৰে বাৰে হাত ফুৰাই আছিল। তাই কৈ আছিল, তুমি বৰ জ্ঞানী হৈছা, এতিয়া তুমিও ডাঙৰ হৈছা। তেতিয়া মোৰ কোঠাটোৰ চাৰিওফালে বাইদেউৰ কাপোৰৰ পৰা সুগন্ধি বিয়পি পৰিল। তাই কথা পাতি আছিল আৰু মই লাহে লাহে টোপনি আহিবলৈ ধৰিলোঁ। কিছু সময়ৰ পাছত মই গভীৰ টোপনিত পৰিলোঁ। টোপনিৰ পৰা সাৰ পাই মোৰ মূৰটো ঘূৰুৱা যেন লাগিল। সাৰ পোৱাৰ লগে লগে মূৰত হাত থৈ বিচনাত বহিলোঁ। কিছু সময়ৰ পাছত বাইদেউ মোৰ ৰুমলৈ আহিল। তাইৰ মুখত এটা অদ্ভুত চাৱনি। তাই ক'লে, ৰোহিত, তোমাৰ বাবেই মোৰ জীৱনত ইমান আনন্দ হ'ব বুলি মই ভবা নাছিলোঁ। তাই কি কৈছে মই বুজিব পৰা নাছিলোঁ। মই মাত্ৰ নিজৰ চিন্তাত ডুবি থকাৰ বাবে একো নক'লোঁ। বায়ে ক'লে, তুমি ফ্ৰেছ হৈ আহা, আমি মজা কৰিম। মই ফ্ৰেছ হৈ কোঠাটোৰ পৰা ওলাই আহিলোঁ। তেতিয়া বায়ে হলত মোৰ পচন্দৰ গীত বজাইছিল। ইয়াৰ আগতে তাই মোৰ পচন্দৰ গান কেতিয়াও শুনা নাছিল। ডিজেৰ গান তাইৰ একেবাৰেই ভাল নালাগিছিল, কিন্তু সেইদিনা তাই নিজেই মোৰ পচন্দৰ গীতবোৰ বজাইছিল। কেৱল এয়াই নহয়, তাই মোৰ হাতত ধৰি নাচিবলৈ ধৰিলে। তাই মোৰ এখন হাত তাইৰ কঁকালত আৰু আনখন তাইৰ কান্ধত ৰাখিলে। তাই মোৰ লগত কপল ডান্স কৰিবলৈ ধৰিলে। বাইদেউ
কিয় ইমান সুখী আছিল মই বুজিব পৰা নাছিলোঁ। সেই দিনটোৰ পিছত দিনবোৰ পাৰ হৈ যোৱাৰ লগে লগে তাইক সুখী হোৱা দেখিবলৈ ধৰিলোঁ। কিন্তু দুপৰীয়া যেতিয়াই সাৰ পাইছিলোঁ তেতিয়াই মোৰ বৰ ভাগৰ লাগিছিল। সাৰ পোৱাৰ পিছত তাই মোক সদায় একেটা কথা কৈছিল, আজি তুমি মোক ইমান সুখী কৰিলা। বুজিব পৰা নাছিলোঁ যে মই তাইক কেনেকৈ সুখী কৰি আছিলোঁ, কিন্তু মই অনুভৱ কৰি থকা বিষটো মোৰ ভাল লাগিবলৈ আৰম্ভ কৰিছিল। আৰম্ভণিতে মোৰ বাইদেউৰ হাতেৰে সাজু হোৱা তিতাভূত হৈছিল, যদিও লাহে লাহে অভ্যস্ত হৈ পৰিলোঁ। এতিয়া লাজ নকৰাকৈ বাৰ লগত সাজু হ'ব লগা হ'ল। কেইদিনমানৰ ভিতৰত বাইদেউ আৰু মোৰ মাজত এক বেলেগ সম্পৰ্ক গঢ় লৈ উঠিবলৈ ধৰিলে আৰু এই সকলোবোৰ মোৰ ভাল লাগিবলৈ ধৰিলে। কিছুদিনৰ পাছত মা পাপা ঘৰলৈ আহিল। হঠাৎ এদিন মূৰ ঘূৰোৱা হ'বলৈ ধৰিলে আৰু তাৰ পিছত পৰিয়ালে মোক হস্পিটেলত ভৰ্তি কৰিলে। হঠাৎ মোৰ কি হ'ল ময়ো বুজিব পৰা নাছিলোঁ। চকু মেলি গম পালোঁ যে মই প্ৰায় এমাহ পিছত আই চি ইউৰ পৰা ওলাই আহিছিলোঁ। এতিয়া এমাহ হ'ল আই চি ইউত থকা। মই আই চি ইউত থকা যেতিয়া ডাক্তৰে মোৰ মা পাপাক কাৰণটো ক'লে তেওঁলোকো মোৰ লগতে আচৰিত হ'ল। আই চি ইউৰ পৰা ওলাই আহোঁতে ডাক্তৰসকলে নিজেই মোৰ লগত কথা পাতিলে, যোৱা এমাহ মোৰ লগত কি হ'ল আৰু কি নহ'ল। ডাক্তৰে মোক বিতংভাৱে সুধিলে কি হ'ল আৰু কি নহ'ল। মোৰ লগত কথা পতাৰ পিছত ডাক্তৰসকলে মোৰ বেমাৰৰ কথা গম পালে। তেওঁ মা পাপাক কয় যে যোৱা এমাহ ধৰি ৰোহিতে এক অদ্ভুত বেমাৰত ভুগি আছে। সি নিজাকৈ এখন সুকীয়া পৃথিৱীৰ সৃষ্টি কৰিছে, সি কল্পনাত জীয়াই আছে। ডাক্তৰসকলে মোৰ লগতে ঘৰৰ সকলোৰে লগত কথা পাতিলে। তেতিয়া ডাক্তৰে মা পাপাক ক'লে, তোমালোক দুয়ো নিজৰ কামত ব্যস্ত আছিলা, তোমালোকে নিজৰ বাবে সময় উলিয়াইছিলা, কিন্তু পুত্ৰৰ লগত সঠিক সময়ত কথা পতা নাছিলা। তোমাৰ ল'ৰাটোৱে আগতে নিজৰ লগত কথা পাতিছিল আৰু তোমালোকে গুৰুত্ব দিয়া নাছিলা। ইয়াৰ পিছত ৰোহিতৰ বায়েক ঘৰলৈ আহিল। ৰোহিতেও বায়েকক এজন মানুহৰ প্ৰেমত পৰা দেখিছিল। বেজী লোৱাৰ পিছত বেজী দিয়া ল'ৰাজনক লগত প্ৰতিদিনে বায়েকক দেখিছিল। এই সকলোবোৰ দেখি সি অনুভৱ কৰিবলৈ ধৰিলে যে প্ৰেম কেৱল ল'ৰা আৰু ছোৱালীৰ মাজতহে ঘটে। সেয়েহে ৰোহিতে নিজকে সেই ল'ৰা নাৰ্ছজনৰ ঠাইত চাবলৈ ধৰিলে। যেতিয়াই বায়েকক প্ৰেমিকৰ লগত দেখিছিল সেই ঠাইতে নিজকে দেখিছিল আৰু এই সময়ছোৱাত সি ভুল পথত যাবলৈ আৰম্ভ কৰিছিল। মোবাইলত বেয়া ভিডিঅ' দেখি সিও বেয়া কাম কৰিবলৈ আৰম্ভ কৰিলে আৰু ইয়াৰ বাবেই সি ক্ৰমান্বয়ে দুৰ্বল হৈ পৰি গৈছিল। তাৰ পুনৰাবৃত্তিমূলক চিন্তাবোৰ যাৰ বাবে তাক আই চি ইউত ভৰ্তি কৰিবলগীয়া হৈছিল। যোৱা মাহত যি হৈছিল তাৰ বাবে তেওঁৰ পৰিয়াল দায়ী। ডাক্তৰে মা পাপাৰ লগত কথা পাতি থাকোঁতে বাইদেউ তাতেই আছিল। তেনেতে বাইদেউৰ ডিঙিত মংগলসূত্ৰ দেখিলোঁ। মই তেতিয়া গম পালোঁ যে মই আই চি ইউত থকাৰ সময়ত মা আৰু পাপাই বাইদেউক তাইৰ প্ৰেমিকৰ লগত বিয়া কৰাই দিছিল। মোৰ অৱস্থা দেখি বাইদেউৱে মোৰ ওচৰত ক্ষমা খুজিলে। তাই ক'লে, ৰোহিত, মই তোমাৰ খবৰ ল'বলৈ আহিছিলোঁ, কিন্তু ময়ো নিজৰ পৃথিৱীত হেৰাই গৈছিলোঁ। ময়ো অকলশৰীয়া আছিলোঁ। তোমাৰ বাবেই এই ব্যক্তিজনক লগ পাইছিলোঁ আৰু লাহে লাহে আমাৰ মাজত প্ৰেম ফুলি উঠিছিল। নিজৰ পৃথিৱীত ইমানেই হেৰাই গৈছিলোঁ যে তোমাৰ প্ৰতি কেতিয়াও গুৰুত্ব দিয়া নাছিলোঁ। মোৰো দোষ আছিল, বায়ে কোৱা কথাৰ উত্তৰ দিব পৰা নাছিলোঁ কাৰণ মই নিজেই কথা ক'ব নোৱাৰাৰ বাবে উত্তৰ দিব নোৱাৰিলোঁ। মোৰ নিজেও কোনো ধাৰণা নাছিল যে মোৰ কি বেমাৰ হৈছে। মোৰ অসুখৰ কথা মা পাপাই গম পোৱাৰ লগে লগে সেইদিনাৰ পৰা মোৰ যত্ন ল'বলৈ ধৰিলে, মোৰ লগত কথা পাতিবলৈ ধৰিলে। তেতিয়া মই বুজিবলৈ আৰম্ভ কৰিলোঁ যে প্ৰেম কেৱল প্ৰেমিক আৰু প্ৰেমিকাৰ সম্পৰ্ক নহয়, পিতৃ মাতৃ আৰু সন্তানৰ মাজতো প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠে। বন্ধু বান্ধৱীসকল, বহু অভিভাৱকে নিজৰ কেৰিয়াৰ গঢ়ি তোলাত ব্যস্ত। এই কেৰিয়াৰৰ সন্ধানত তেওঁলোকে নিজৰ সন্তানক অজানিতে অৱহেলা কৰে। যদি পিতৃ মাতৃ নিজেই নিজৰ কামত ব্যস্ত থাকে তেন্তে
ইয়াৰ নেতিবাচক পৰিণতি আপোনাৰ সন্তানৰ ওপৰত পৰিবলৈ আৰম্ভ কৰে। শিশুৰ গুৰুতৰ মানসিক ৰোগৰ আশংকা থাকিব পাৰে। যদি আপুনি আপোনাৰ সন্তানক এনে মানসিক ৰোগৰ পৰা ৰক্ষা কৰিব বিচাৰে, তেন্তে শিশুক বন্ধুৰ দৰে ব্যৱহাৰ কৰক। প্ৰতিদিনে তেওঁলোকৰ লগত কথা পাতিব, কেতিয়াবা খোজকাঢ়িবলৈ উলিয়াই নিব লাগে। প্ৰতিজন অভিভাৱকৰ বাবে তেওঁলোকৰ সন্তানেই আটাইতকৈ ডাঙৰ সম্পদ। পিতৃ মাতৃয়ে এই কথা কেতিয়াও পাহৰিব নালাগে। গতিকে বন্ধু বান্ধৱীসকল, আজি আমাৰ এই কাহিনীটো কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। যদি আপোনাৰ ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।